কুলসুম তুমি ইয়াত আহাচোন, এই বাক্য তিনিটা পঢ়ি দিয়া। প্রথম বাক্যটো পুনৰ এবাৰ পঢ়াচোন। অকণ এজন ভাল ল'ৰা, এই বাক্যটোত থকা অকণ শব্দটোৱে কি পদক বুজাইছে কোৱাচোন? বিশেষ পদক বুজাইছে। ইয়াতে অকণ শব্দটোৱে বিশেষ পদক বুজাইছে। তুমি যোৱা, চাবিনা তুমি আহাচোন। আচ্ছা, এই বাক্য তিনিটা পঢ়ি দিয়া। বাক্যটো আকৌ এবাৰ পঢ়ি দিয়াচোন। আচ্ছা, অকণ এজন ভাল ল'ৰা, এই বাক্যটোত থকা ভাল শব্দটোৱে কি পদক বুজাইছে কোৱাচোন? বিশেষণ পদ। তাৰমানে বিশেষ পদৰ দোষ, গুণ, অৱস্থা, পৰিমাণ আদি বুজোৱা পদকে বিশেষণ পদ বুলি কোৱা হয়, হয়নে? হয়। তো ভাল হৈছে কি পদ? কি পদ? বিশেষণ পদ। যোৱা, আচ্ছা ফাৰুক তুমি আহাচোন। আচ্ছা, এই দুই নম্বৰ বাক্যটোত থকা তেওঁ শব্দটোৱে কি পদক বুজাইছে কোৱাচোন? সৰ্বনাম পদক বুজাইছে। তাৰমানে সৰ্বনাম পদটো কি হৈছে? যে বিশেষ পদৰ সলনি যি পদ ব্যৱহাৰ কৰা হয় তাক কি পদ বোলে? সৰ্বনাম পদ বোলে। তো ইয়াত অকণৰ সলনি তেওঁ বহিছে, গতিকে তেওঁ হৈছে কি পদ? সৰ্বনাম পদ। যোৱা, বাক্য তিনিটা পঢ়ি দিয়া। এই দুই নম্বৰ বাক্যটো আকৌ এবাৰ পঢ়ি দিয়াচোন। আচ্ছা, এই বাক্যটোত দুটা ক্ৰিয়াপদ আছে কোৱাচোন, কোন দুটা শব্দ ক্ৰিয়াপদক বুজাইছে? খোজকাঢ়ি আৰু যায়। এই দুটা কি পদ? ক্ৰিয়াপদ। যোৱা, আচ্ছা সুমাইয়া এই বাক্য তিনিটা পঢ়ি দিয়া। অকণ আৰু যদু দুয়ো ভাল বন্ধু, এই বাক্যটোত থকা আৰু শব্দটোৱে কি পদক বুজাইছে কোৱাচোন? কি পদক? অব্যয় পদক বুজাইছে। তাৰমানে অব্যয় পদ কাক বোলে? যে যি পদৰ কোনো ৰূপ সলনি নহয়, তাৰমানে যেনেকৈ আছে তেনেকৈয়ে থাকে, সেইটোৱে হৈছে অব্যয় পদ। আৰু যদু দুয়ো ভাল বন্ধু, এই বাক্যটোত থকা আৰু শব্দটোৱে কি পদক বুজাইছে? অব্যয় পদক বুজাইছে। কোৱাচোন এই যদু শব্দটোৱে কোন পদক বুজাইছে? বিশেষ পদক বুজাইছে। কি পদক বুজাইছে? বিশেষ পদক বুজাইছে। আৰু ভাল শব্দটোৱে কি পদক বুজাইছে? বিশেষণ পদক বুজাইছে।